নমস্কাৰ দৰ্শকসকল আজি আপোনালোকলৈ মই এটা খুবেই টেষ্টি আৰু হেল্ডি কেকৰ ৰেচিপি লৈ আহিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব কাৰণ এই কেকটো আপোনালোকে চাহৰ লগতো খাব পাৰিব ল'ৰা ছোৱালীক টিফিনত স্কুললৈকৈ দিব পাৰিব দৰ্শকসকল মই মামণে আকৌ এবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ আৰু ইয়াত দেখিছে একেবাৰে পকা পকা কল এয়া আমাৰ ফিছাৰী পাইৰত থোৱা কল আছিলে বহুতকেইটা আনিছিলে একেলগে পকি গ'ল বহুত খাইছোঁ আৰু আজি তাৰ পৰাই চাৰিটা কল ল'লোঁ মই এয়া যিহেতু ডাঙৰ ডাঙৰ গতিকে কলচাহতালৈ ধুনীয়াকৈ গুচাই মিক্সিত মাৰি এয়া ধুনীয়াকৈ পেষ্ট বনাই লৈছোঁ দেখিছে একদম স্মুথ পেষ্ট এনেকুৱাকে স্মুথ হ'লে ভাল হয় পিটিকিও ল'ব পাৰে আপোনালোকে বাৰু আৰু এয়া বল এটাত মই দুই কাপ চুজি লৈছোঁ আৰু ইয়াতে এক কাপ দিছোঁ চাকি আটা আৰু ইয়াতে মই অকণমান দিম বেকিং চ'ডা ইয়াত দেখিছে পৰিমাণটো আৰু এক চামুচ বেকিং পাউদাৰ দিলোঁ আৰু অকণমান নিমখ শুকান বস্তুখিনি ধুনীয়াকৈ মিক্স কৰি লৈছোঁ ইয়াত দেখিছে আপোনালোকে আৰু ইয়াতে অলপমান চেনি দিছোঁ পাউডাৰ কৰি লৈছোঁ মিক্সিত মাৰি আৰু যিহেতু কলকেইটা মিঠা সেইকাৰণে আৰু ইয়াৰ বাটাৰ মিল্কো মই ৰেডি কৰি ৰাখিছোঁ ইতিমধ্যে আৰু ইয়াতে আধা কাপ ৰিফাইন অইল দিলোঁ আৰু দি এইখিনিও ভালকৈ অকণমান মিক্স কৰি ল'ম এয়া দেখিছে আপোনালোকে আৰু এতিয়া মই ইয়াতে পেষ্ট কৰি ৰখা কলখিনি দিলোঁ মই কৈছোঁৱেই পিটিকি ল'ব পাৰে কিন্তু পেষ্ট বনাই ল'লে মিক্স মিশ্ৰণটো মানে ধুনীয়া হয় সেইকাৰণে আৰু বাটাৰ মিল্কখিনিও দি দিলোঁ দি এয়া খুব ভালকৈ লৰাই লৰাই বেটাৰটো তৈয়াৰ কৰি লৈছোঁ যাতে লামছ ৰৈ নাযায় সেইকাৰণে এয়া এনেকুৱা ধৰণৰ হ'ব যিহেতু চুজিটোৱে অলপ পানী টানেও আৰু ইয়াতে ভেনিলা এচেঞ্চ এক চামুচো দি দিলোঁ গোন্ধটো ভাল আহিবৰ কাৰণে এইটো অপচনেল নিদিলেও কথা নাই কলৰ গোন্ধটো থাকিবই আৰু এইখিনিও ভালকৈ মিক্স কৰি ল'লোঁ আৰু ইতিমধ্যে মই এটা কেক টিনত অইল গ্ৰীচ কৰি লৈছিলোঁ তাতে বেটাৰখিনি দিলোঁ ওপৰত কাজু দি দিছোঁ মই আপোনালোকে যিকোনো ড্ৰাই ফ্ৰুইটছ দিবও পাৰে আৰু নিদিবও পাৰে এইটো অপচনেল মই দেখিবলৈ ভাল হ'বৰ কাৰণে দিছোঁ আৰু ড্ৰাই ফ্ৰুটছটো যিহেতু আমাৰ স্বাস্থ্যৰ কাৰণে ভাল সেইকাৰণে নাথাকিলে কোনো কথা নাই আৰু এতিয়া মই এয়া গেছত উঠাই দিলোঁ ফৰ্টি ফাইভৰ পৰা এক ঘণ্টাৰ ভিতৰত মোৰ কে'ক ৰেডি হৈ যাব জুইটো কম কৰি গেছত উঠাই দিলোঁ আৰু এক ঘণ্টাৰ পাছতে মোৰ কে'ক ৰেডি একেবাৰে ডি মল কৰি আপোনালোকক দেখুৱাইছোঁ ৰংটো চাওকচোন কিমান ধুনীয়া হৈছে আৰু স্মেলটো যে বহুত বেছি ধুনীয়া হয় আশা কৰোঁ একেবাৰে সহজভাৱে বনোৱা ঘৰুৱা পদ্ধতিত আৰু ঘৰতে থকা বস্তুৱে বনাই এই কেকৰ ৰেচিপিটো চাই নিশ্চয় ভাল পালে গতিকে লাইক শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু কমেণ্ট কৰিও জনাব কেনেকুৱা পালে আৰু এনেকৈ বনাই খায় নেকি সেইটোও জনাব আৰু মোৰ ভিডিঅ'বোৰ চাই থাকিব এনেকুৱা ধৰণৰ সহজ সহজ ৰেচিপি লৈ মই আকৌ আহিম ধন্যবাদ